নমস্কাৰ আপোনাক স্বাগতম কাতি বিহুৰ উলগ জনায় আৰম্ভ কৰিবলৈ লৈছো আজি চিটি 18 মই জয়ন্ত মাধৱ গোস্বামী আজি কাতি বিহু উপলক্ষে কৃষিজীৱী গয়াৰ মাজত ভীষণ ব্যস্ততা আৰু কিছু সময় পাছতে আকাশ বন্তিয়ে উজ্জ্বলাব সেউজীয়া পথাৰ অসমীয়াৰ ঘৰে ঘৰে জ্বলিব চাকি সজাল ধৰা ধাননে শ্ৰীবৃদ্ধি কামনাৰ লগতে পথাৰৰ সোণগুটি যাতে কোনো অমংগল নোহোৱাকৈ ঘৰলৈ চপাই আনিব পাৰি তাৰ বাবে প্ৰাৰ্থনা কৰিব প্ৰতিজন কৃষিজীৱী লোকে চহা গাঁওবোৰত দেখিবলৈ পোৱা হৈছে কাতি বিহুৰ আচল মাদকতা মূল্যবৃদ্ধিৰ জুইৰ মাজতে কাতি বিহু উদযাপন কৰিছে আজি চহা কৃষিজীৱী অসমীয়াই কাতি বিহু উপলক্ষে গঞাৰ মাজত ভীষণ ব্যস্ততা কিছু সময় পাছতে আকাশ বন্তিয়ে উজ্জ্বলাব সেউজীয়া পথাৰ অসমীয়াৰ ঘৰে ঘৰে জ্বলিব চাকি তুলসীৰ তলত ভঁৰাল ঘৰত সেউজীয়া পথাৰত চাকি জ্বলিব সজাল ধৰা ধাননিৰ শ্ৰীবৃদ্ধি কামনাৰ লগতে পথাৰৰ সোণগুটি যাতে কোনো অমংগল নোহোৱাকৈ ঘৰলৈ চপাই আনিব পাৰি তাৰ বাবে আজি প্ৰাৰ্থনা কৰিব প্ৰতিজন কৃষিজীৱী লোকে আৰু চহা গাঁওবোৰত এতিয়া দেখিবলৈ পোৱা হৈছে কাতি বিহুৰ প্ৰকৃত মাদকতা আমাৰ সন্ধিয়াৰ দৃশ্য দেখুৱাম আচলতে গ্ৰামাঞ্চলত আজি প্ৰত্যেকজন চহা কৃষকে খুব উলহ মালহেৰে কাতি বিহু উদযাপন কৰিছে মই গোটেই পৰিৱেশটো দেখুৱাইছোঁ এইখন হৈছে এখন অসমীয়াৰ চোতাল য'তে এটা চিৰপৰিচিত দৃশ্য যে কণ কণ শিশুৰ মুখত এই মুহূৰ্ততে প্ৰাৰ্থনা তুলসীৰ তলত এগছি বন্তি জ্বলাই শৰাই নৈবদ্য আগবঢ়াই আজিৰ এই পবিত্ৰ কাতি বিহুৰ দিনা সকলোৱে কিন্তু সেৱা ধৰা পৰিলক্ষিত হয় মই অকণমান তেওঁলোকে এই মুহূৰ্তত যিহেতু তুলসীৰ তলত প্ৰাৰ্থনা কৰি আছে মই সেই প্ৰাৰ্থনাৰ পৰা মাজলৈ অকণমান লৈ যাব বিচাৰিছোঁ ধন্যবাদ জনাইছো মই অকণমান আপোনাৰ ওচৰলৈ আহিছো যিহেতু আজি কাতি বিহু অত্যন্ত গুৰুত্বপূৰ্ণ আমাৰ কৃষক সমাজৰ মাজত কি কব কেনেকুৱা ধৰণে উদযাপন কৰে অকণমান যদি কাতি বিহুৰ সন্দৰ্ভত অকণমান কয় খুব সুন্দৰ হ'ব হয় আজিৰ দিনটো বিশেষকে মানে তাৎপৰ্যপূৰ্ণ হয় আমি অতীজৰ পৰা আমাৰ বোপা ককাসকলৰ দিনৰ পৰাই সকলোৱে এই বিহু পালন কৰি আহিছে কাতি বিহুক সৰ্বসাধাৰণতে কঙালী বিহু বুলি কোৱা হয় কিন্তু কঙালী হলেও আমি এই বিহুক বেছিকেহে গুৰুত্ব দিব লাগে আৰু অতীজৰ ককা দেউতাসকলেও এইটো হেৰি দি আহিছে আৰু এতিয়া আমাৰ ভৱিষ্যতৰ প্ৰজন্মসকললৈ আমি যাতে এইখিনি ৰাখি যাব পাৰোঁ তাৰ কাৰণে আমি সুপুৰুষাৰ্থ চেষ্টা কৰিব লাগে আৰু হৈছে কিন্তু আজি আমি এই দিনটোত তুলসীৰ ওচৰত আমি বন্তি প্ৰজ্বলন কৰি ধূপ ধূনন কৰি ধূপ ধূনা জ্বলাই আৰু ইয়াত বুট পগু আৰু কল যি য'ত ফল মূল পাওঁ সেইখিনি আমি দি সকলোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ আৰু কি কৰোঁ পথাৰত আমি চাকি জ্বলাই আকাশ বন্তিও জ্বলোৱা হয় আৰু জ্বলাই আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ যেন আমাৰ কৃষি আমি হৈছোঁ কৃষি প্ৰধান দেশৰ মানুহ আৰু কৃষি ভাল হয় যাতে পথাৰত আমি সেইকাৰণে নদন বদন হৈ আহে সেইটো কাৰণে আমি মানে বহুত আজিৰ দিনটোত চাকি বন্তি জ্বলাই আমি পালন কৰোঁ কেনেকুৱা লাগিলে প্ৰত্যেক বছৰে এনেধৰণে হয়নে হয় কেনেকুৱা লাগে বহুত ভাল লাগে আজি এতিয়া বেলেগৰ ঘৰত গাবলৈ যাব লাগিব নে লাগিব পলিথিন লগত নিব লাগিব নে লাগিব পলিথিনত বুট মগু তুলিব লাগিব নে লাগিব এইটো হৈছে গাঁৱৰ পৰম্পৰা গাঁৱত আপুনি দেখিব আজিৰ দিনটো সন্ধিয়াৰ ভাগত যদি আপুনি গাঁৱলৈ যায় গাঁৱলৈ আহে
তেতিয়া দেখিব যে প্ৰত্যেকৰ ঘৰে ঘৰে কিন্তু কণ কণ শিশুসকলে হাতত এটা পলিথিন লৈ তুলসী তলে তলে মৃগ পহুচৰে এই গীত জুৰি কিন্তু সকলোকে গৃহস্থক আশীৰ্বাদ দিয়ে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে মই পূৰ্বতে উল্লেখ কৰিছো যে কৃষিভিত্তিক উৎসৱ কাতি বিহু আৰু এই সময়ছোৱাত যে সকলো প্ৰত্যেকটো পৰিয়ালে চহা কৃষক পৰিয়ালে পথাৰত বন্তি জ্বলাই আকাশ বন্তি জ্বলাই আৰু আকাশ বন্তি জ্বলোৱাৰ মূলতেই হৈছে যাতে কীট পতংগই পথাৰৰ যাতে নষ্ট কৰিব নোৱাৰে, শুকৰণে যাতে আই লক্ষীক ভঁৰাললৈ লৈ আহিব পাৰি সেই কামনা কৰি তেখেতসকলে এনেকুৱা ধৰণে আচলতে কাতি বিহুৰ কিছু মহাত্ম আছে, আধ্যাত্মিক জ্ঞান গুণসম্পন্ন এই বিহু উদযাপন কৰে। আৰু এই আজিৰ এই সন্ধিয়া তুলসীৰ তলত বন্তি, পথাৰত বন্তি, পদূলিত বন্তি, এক প্ৰকাৰ এক পোহৰ বন্তিৰে সমগ্ৰ আজি কাতি বিহু আৰু সন্ধিয়া পৰত সেউজীয়া ধাননি পথাৰত আশাৰ বন্তি জ্বলোৱা হ'ব আৰু আশাৰ বন্তিৰে পোহৰাই তুলিব সমগ্ৰ পথাৰ। আৰু সেই আশালৈ কৃষক ৰাইজে ইতিমধ্যে বঙাইগাঁৱৰ খেতিপথাৰত চাকি জ্বলাইছে আৰু আশা কৰিছে যে নদন বদন শ্ৰীবৃদ্ধি হ'ব খেতিডৰা আৰু পোক পতংগই যাতে সেই খেতিডৰা যাতে নষ্ট কৰিব নোৱাৰে সেই আশালৈ কাতি বিহু উদযাপন কৰা পৰিলক্ষিত হৈছে। মই সেয়া দৃশ্য দেখুৱাব বিচাৰিছোঁ। এই মুহূৰ্তত এইদৰে ঔটেঙাৰ বাকলিৰ চাকি জ্বলোৱা হৈছে আৰু খেতিয়ক ৰাইজে আশা ভৰসা কৰিছে যে খেতিডৰা আচলতে ভাল হওক আৰু বছৰৰ ভাতমুঠি যাতে মুকলাই আহক এই ধাননি পথাৰৰ পৰা সেই আশা কৰা পৰিলক্ষিত হৈছে। মই খেতিয়ক এজনৰ কাষত যাব বিচাৰিছোঁ। দাদা, কি ক'ব আজিৰ দিনত আপোনালোকে কি আশা কৰিছে? এই কাতি বিহুত আচলতে আমাৰ প্ৰত্যেক বছৰে পথাৰত চাকি জ্বলোৱা হয়, ঔটেঙা চাকি। ইয়াৰ উদ্দেশ্য যাতে আমাৰ লক্ষ্মীক আমি আদৰিব পাৰোঁ আৰু আমাৰ পথাৰখন যাতে নষ্ট নকৰে, পোক পৰুৱাই, তাৰ বাবে আমি এই ব্যৱস্থাটো গ্ৰহণ কৰা হয়। এইটো ঔটেঙা চাকি জয় কামনা কৰিব আজি কাতি বিহুৰ দিনটোত আপোনালোকে? আমাৰ এই পথাৰখনেই যাতে ভাল হয়, সুন্দৰ হয়, শস্য চামলা হয়, সেই আশাৰে আমি এই বন্তি জ্বলোৱা হয়। ঘৰত জ্বলোৱা হয়, ঘৰত জ্বলাৰ উপৰিও আমাৰ পথাৰত এই ব্যৱস্থাটো আছে। ঘৰতো নিশ্চয় আজি আপোনালোকে তুলসীৰ তলত চাকি জ্বলাব? হয় হয়, আমি ৰাতিপুৱাৰ পৰা আমি এইটো আয়োজন, আজি এটা বিশেষ দিনৰ কাৰণে এইটো বহুত দিনৰ পৰা আমি অপেক্ষা কৰি আছোঁ যে এইটো কাতি বিহু হ'লেও আমাৰ মাঘ বিহু, ভোগালী বিহু, মাঘ বিহু, বহাগ বিহুৰ যেনেকৈ আমি ফূৰ্তি তামাচা কৰোঁ তেনেকৈ আমি এইটোও কৰোঁ। আৰু সেইকাৰণে আমি ৰাতিপুৱাৰ পৰা পিঠা পনাও যদিও নাই, কঙালী বিহু যদিও কোৱা হয়, পিঠা পনাও বনাইছোঁ ৰাতিপুৱাৰ পৰা গোটেইখিনি মানে কাম কৰিছোঁ। কৰি আৰু আবেলিকৈ আমি গোটেই এইবিলাক যোগাৰ কৰিছোঁ, ঔটেঙা আনিছোঁ, কাটিছোঁ, কাটি আৰু চাকি দিবৰ কাৰণে ৰেডি কৰি আজি লৈ আহিছোঁ, চাকি দিলোঁ। এই মুহূৰ্তত চহা অসমীয়াই পথাৰত লক্ষ্মী, আই লক্ষ্মীক প্ৰাৰ্থনা জনাইছে যে ধাননি দৰা যাতে সোণোৱালী হৈ পৰে, লক্ষ্মী যাতে ঘৰলৈ ভালদৰে চপাব পাৰে, সেই আশালৈ এতিয়া খেতিপথাৰত চহা অসমীয়াই সেৱা প্ৰাৰ্থনা জনা পৰিলক্ষিত হৈছে। আৰু এইদৰে বঙাইগাঁৱত পথাৰে পথাৰে চাকি জ্বলাই কাতি বিহু পালন কৰা পৰিলক্ষিত হৈছে। আৰু এয়া আমি বিভিন্ন প্ৰান্তৰ পৰা দেখুৱালোঁ কাতি বিহুৰ উদযাপন কেনেদৰে কৰিছে চহা ৰাইজে। বিভিন্ন প্ৰান্তত আছে আমাৰ সাংবাদিকসকল আৰু বিভিন্ন প্ৰান্তত থকা আমাৰ সাংবাদিকসকলে দেখুৱাই যাব কেনেদৰে পৰম্পৰা অক্ষুণ্ণ ৰাখি অসমীয়া চহা ৰাইজে আজি পালন কৰিছে কাতি বিহু। সজাল ধৰা ধাননিৰ শ্ৰীবৃদ্ধি কামনাৰে আকাশ বন্তি আৰু কিছু সময় পিছতেই উজ্বলি উঠিব, তুলসীৰ তলত চাকি জ্বলাব, ভঁৰাল ঘৰত চাকি বন্তি জ্বলাব আৰু এই আশাৰ চাকিৰে এটাই কামনা কৰা হ'ব যে সোণগুটি যাতে কোনো অমংগল নোহোৱাকৈ ঘৰলৈ চপাই আনিব পাৰি। অসমীয়াৰ ঘৰে ঘৰে জ্বলিছে চাকি বন্তি। আমি জনাইছোঁ যে সঞ্জাল ধৰা ধাননিৰ শ্ৰীবৃদ্ধি কামনাৰ লগতে পথাৰৰ সোণগুটি যাতে কোনো অমংগল নোহোৱাকৈ ঘৰলৈ চপাই আনিব পাৰি তাৰ বাবে প্ৰাৰ্থনা কৰিছে আজি কৃষিজীৱী লোকে। অসম কৃষিভিত্তিক এখন ৰাজ্য, 70% লোকৰ জীৱিকা নিৰ্ভৰ কৰে কৃষিৰ ওপৰত, গতিকে এই কাতি বিহুৰ যথেষ্ট গুৰুত্ব আছে আৰু এই পৰম্পৰা অক্ষুণ্ণ ৰাখি অসমীয়া চহা ৰাইজে পালন কৰি আহিছে কাতি বিহু।
আর আজি কাতি বিহু অর্থাৎ কঙালী বিহু মূল্যবৃদ্ধির জুইর মাজতো আজি সহা রাইজে পালন করেছে কাতি বিহুটি। বিভিন্ন প্রান্ত আছে আমার সাংবাদিক সকল, আর কাতি বিহু কত কেনেদরে উদযাপন করা হয়েছে সেই সমগ্র দৃশ্য আমি দেখাই যাব আপনার।